স্বাস্থ্য বিভাগৰ দ্বাৰা হেলথ ৱেলনেছ চেণ্টাৰ এটা আমি ইয়াত পাইছোঁ আৰু এই অঞ্চলটোত অতিকে প্ৰয়োজনীয় আপোনালোকে দেখি যে কিমান ভিতৰুৱা এটা অঞ্চল ইয়াৰ পৰা কিবা এটা ক্ষেত্ৰত ইমাৰ্জেঞ্চি ডেলিভাৰী এটা হ'বলৈ হ'লে আমাৰ নগাঁৱলৈ যাব লাগে বা কঠীয়াতলিলৈ যাবলগীয়া হয় যোৱাৰ অসুবিধা ৰাস্তা ঘাটৰ অসুবিধা ইয়াত এটা হেলথ ৱেলনেছ চেণ্টাৰ অতিকে প্ৰয়োজনীয় আছিলে মই আশা কৰিছোঁ এই ইয়াৰ আমাৰ মানুহৰ মেক্সিমাম পাহাৰীয়া অঞ্চলৰ মানুহ এই অঞ্চলৰ ৰাইজৰ অতিকে উপকাৰ হ'ব আৰু অতি শীঘ্ৰে নিৰ্মাণ কৰাৰ পাছত ইয়াত এজন ডক্টৰো থাকিব আৰু ৰাতি ইয়াত ANM নিজে থাকিব ইয়াত ৰাইজৰ কাৰণে অতি সুবিধা হ'ব আৰু আমি এই অঞ্চলৰ ৰাইজৰ যিটো উপকাৰিতা মই লক্ষ্য কৰিছোঁ ৰাইজ সঁচাকৈ সুখী ইয়াতে ডক্টৰ থাকিব নাৰ্ছ থাকিব নাৰ্ছৰ কোৱাৰ্টাৰ থাকিব ওপৰতে আৰু ইয়াতে ডেলিভাৰীৰ কাৰণে অপাৰেশ্যন থিয়েটাৰ এটাও থাকিব ডেলিভাৰী ৰুমো থাকিব ডেলিভাৰী ৰুম থাকিব